যদি কোনোবাই এনেকুৱা এটা ব্যৱসায় সৰুকে ষ্টাৰ্ট কৰিব বিচাৰে কেইহাজাৰমান টকা এটা ষ্টাৰ্ট কৰিব পাৰিবনে মানে বিজনেছ কৰাৰ কাৰণে বহুত টকা লাগে না এতিয়া আৰু ইমান ভাবিব লগা নাই আমিতো ইএমআই সিস্টেম দি আছো আপোনালোকে আহক আমাৰ ইয়াতে ভিজিট কৰক আপোনালোকে যিখিনি ভাবিছে সৰু কৰি এটা বিজনেছ ষ্টাৰ্ট কৰিম কৰক মমৰ ফিলিংটো থাকে আমাৰ ইয়াতে ফিলিংটো দিলে হ'ল আচ্ছা আপোনাৰ ৰাউণ্ড মমো যেতিয়ান লাগিব আপোনাৰ ৰাউণ্ড মমোটো এপিন দিকে ওলাই আহিব তে 100+ মেচিন 100+ মেচিন আছে যেহেতু অলপ কেমেৰাটো অলপ ঘূৰাই দিবলৈ যত্ন কৰে এই ফালৰ পৰা যদি এনেকে দেখাব বিচাৰে তেওঁলোকৰ তাত একদম বহুত মেচিন আছে এভেইলেবল মেচিন আছে একদম যি মেচিন 100+ মেচিন তেওঁলোকৰ তাত যেহেতু এভেইলেবল আছে আপাৰ আসামৰ সাইডে যদি কোনোবাই ল'ব বিচাৰে তেনেহলে তেওঁলোককো এই ট্ৰান্সপৰ্টৰ সুবিধাটো কৰাই দিব পাৰিব আমি অল ওভাৰ ইন্ডিয়া ট্ৰান্সপৰ্ট কৰি দিব পাৰিম কোনোবাই যদি ব্যৱসায় কৰে এইটো কেনেকৈ চলিব কাৰেণ্ট বেটাৰী কি লাগিব ইলেক্ট্ৰিক নৰ্মেল ঘৰত যিখিনি বিদ্যুৎ আছে আপুনি সেইখিনি দি কিনে চলাব পাৰিব আমাৰ ইয়াতে ইএমআই এভেইলেবল আছে প্ৰডাকচন আপোনাৰ 1000 to 2000 পিসেস পাৰ আৱাৰ হৈ যায় এঘণ্টাত মানে 1000 পৰা 2000 পিস উলিয়াব পাৰে হয় নমস্কাৰ আজি আপোনালোকে একদম বেটি কমে ভিডিঅ' এটা লৈছো কাৰণ সকলোৱে এটা ব্যৱসায় কৰি বুলি নিশ্চয় ভাবি থাকে আপোনালোকে এতিয়া ঘৰৰ ওচৰতে এনেকুৱা এটা ব্যৱসায় কৰিব পাৰিব যিটো ব্যৱসায় কৰি মাহেকত আপোনালোকে 20-30 হাজাৰ 40-50 হাজাৰ টকালৈকে ইনকাম কৰিব পাৰিব মাত্ৰ কেইহাজাৰমান টকা খৰচ কৰি আৰু যদি আপুনি এই ব্যৱসায়টো কৰে তেনেহলে চৰকাৰে আপোনাক একদম বহুতে সহায় কৰিব আৰু আপোনাৰ যিটো যদি মেচিন লয় বা ব্যৱসায় কৰে এই ব্যৱসায়ত আপোনালোকক 25% ডাইৰেক্ট ৰেহাই দিব মই যেহেতু আহিছো মা কামাখ্যা মেচিনে আৰু মোৰ লগত দেখাব পাৰিছে এইটো এটা মেচিন অলপ ওচৰৰ পৰা আহি দেখাই দিব যত্ন কৰিম এই মেচিনটো দেখিছে এই মেচিনটো কি কৰে আৰু আপোনালোকক এতিয়া ধুনীয়াকৈ এটো যে জনাই দিবলৈ চেষ্টা কৰিম মোৰ লগত মা কামাখ্যা মেচিনে মেডাম গৰাকী আছে নমস্কাৰ নমস্কাৰ আপোনাৰ ভাল নামটো ধুনীয়াকৈ এবাৰ কৈ দিয়ক হয় মোৰ নাম মিছ হাসনাৰা বেগম মই মা কামাখ্যা মেচিনেৰীৰ পৰা কৈছো আচ্ছা আৰু এইখিনিতে এটা আপোনালোকৰ যিটো লোকেশ্যন হয় মা কামাখ্যা মেচিনে এক্সেক্ট লোকেশ্যনটো ধুনীয়াকৈ কৈ দিয়ক পশ্চিম বৰাগাঁও বিজ্ঞান পথ নিয়াৰ বাই প্ৰাগজ্যোতি সিনিয়ৰ সেকেন্ডাৰী স্কুল আচ্ছা তে আজি আমাৰ এই ভিডিঅ'টোত কোনটো মেচিন কি মেচিন দেখাব ওলাইছে হয় এইটো আমাৰ মমো মেকিং মেচিন হয় ওকে আৰু এইটো মানে কেনেকুৱা কি সিস্টেম কৰা হয় মানে প্ৰডাকচন কেনেকুৱা কি কৰা হয় হয় এইটোৰ আমাৰ প্ৰডাকচন আপোনাৰ 1000 to 2000 পিসেস পাৰ আৱাৰ হৈ যায় এঘণ্টাত মানে 1000 পৰা 2000 পিস উলিয়াব পাৰে হয় আচ্ছা তে চাওক আপোনালোকে যদি এটা মমো বনাই বিক্ৰী কৰে তেনেহলে কিমান এটা প্ৰডাকচন কৰিব পাৰে মাত্ৰ এঘণ্টাত 1000 পৰা 2000 প্ৰডাকচন কৰিব পাৰিব আচ্ছা এটা দুটা মেচিন দেখিছো এইটো এটা মেচিন দেখিছো আৰু এইটো এটা মেচিন দেখিছো দুইটা কি মেচিন হয় হয় এইটো আমাৰ মমো শিটাৰ হয় আমি যে মমোটো যে খাও হয় এইটো আমাৰ শিটটো ইয়াৰ পৰা ওলাই ওকে আৰু তাৰ পিছত যোনটো আমাৰ আটাৰ ডোটো থাকে ওকে আমাৰ এই ডোটো আপুনি ইয়াতে দিলে হ'ল এই সাইডে অলপ ওচৰৰ পৰা দেখাই দিব এই সাইডে আটাটো দিলে হ'ল আটাৰ ডোটো দিলে হ'ল আৰু ইয়াতে আমাৰ যোনটো মমোৰ ফিলিংটো থাকে আমাৰ ইয়াতে ফিলিংটো দিলে হ'ল আচ্ছা আপোনাৰ ৰাউণ্ড মমো যেতিয়ান লাগিব আপোনাৰ ৰাউণ্ড মমোটো এপিন দিকে ওলাই আহিব আচ্ছা ফাইনেল মানে যেটো টাচ হ'ব এই ফালৰ পৰা এনেকৈ ওলাই আহিব হয় হয় আচ্ছা তে সব কেনেকুৱা একদম ফেসিলিটি এই মেচিনবিলাক তেওঁলোকে যেহেতু কৰিছে ডিজিটেল পদ্ধতি কাৰণ স্যাৰ আজিকালি মমো কথাটো ক'ব গ'লে আনহাইজেনিক বুলি সবে কোৱা আছে তেওঁলোকে যদি চাব পাৰিছে এই মেচিনটো যদি মানে ব্যৱহাৰ কৰে তেনে বস্তুটো হাইজিনো হৈ গ'ল হয় আচ্ছা তে চাওক আপোনালোকে একদম জেনুইন আৰু হাইজিন ভাৱে যদি আপোনালোকে বনাম বুলি ভাবিছে তেনেহলে এই বস্তুটো বহুতে চলিব তে এইখিনিতে এটা কথা সুধো বহুতে এতিয়া পইচা ইমান নাথাকিব পাৰে এনেকুৱা এটা মেচিন ল'বলৈ বা ব্যৱসায় কৰিবলৈ ভয় খাই থাকে কিন্তু এই মেচিনটো যদি কোনোবাই ল'ব বিচাৰে ইএমআইত ল'ব পাৰিবনে হয় হয় আমাৰ ইয়াতে ইএমআই এভেইলেবল আছে আচ্ছা ইএমআইত এভেইলেবল আছে মানে যদি কোনোবাই ইএমআইত ল'ব বিচাৰে মানে প্ৰচেছটো কি হ'ব মানে হয় কোনোবাই যদি আমাৰ ইয়াতে ইএমআই ল'ব বিচাৰে তে আমাৰ ইয়াতে আহিলে হ'ল আমি যোনটো বেংকৰ পেপাৰবোৰ থাকে আমি কোটেশনটো বনাই দিম আপুনি তাৰে পৰা নিয়াৰ বাই যোনটো আপোনাৰ বেংকটো ওচৰত হ'ব আপুনি গ'লে হ'ল তাতে আপোনাক যেতিয়া লোনটো এপ্ৰুভ কৰি দিব তাৰপিছত আপুনি মেচিনটো ল'ব পাৰিব হয় তে আমাৰ অসমৰ লগতে একদম বিভিন্ন প্ৰান্ততে দিব পাৰিবনে এই মেচিনসমূহ হয় হয় আমাৰ ইয়াতে নৰ্থ ইষ্টত যিমান আছে অল ওভাৰ ইণ্ডিয়া আমি সকলোতে এইটো মানে দিব পাৰিম আৰু নৰ্থ ইষ্ট বুলি মানে অসম বুলি নহয় অল ওভাৰ ইণ্ডিয়াত আপোনালোকে এই মেচিন প্ৰভাইড কৰিব পাৰিব হয় হয় আচ্ছা আৰু এই মেচিনটোতো ঘণ্টাত প্ৰডাকচনটো কৈছে আৰু লগতে এই মেচিনটো মানে গ্যাৰান্টি ওয়াৰেন্টি কিবা আছে নে কাৰণ চাওক কোনোবাই এতিয়া নতুনকৈ ব্যৱসায় এটা ষ্টাৰ্ট কৰিব ঘছকে লৈ গ'ল পইচা ইনভেষ্ট কৰি দিলে পিছত যদি মেচিনটো যদি কিবা প্ৰব্লেম ওলাই তেতিয়া কি হ'ব সেইটো মানে কথাটো অলপ বুজাই দিয়ক হয় হয় নাই আমাৰ মেচিনবোৰ সব মেচিনতে আমাৰ 1 ইয়াৰ ওয়াৰেন্টি আছে আৰু 5 বছৰ আমাৰ সাৰ্ভিসিং ফ্ৰী আছে ওকে তাৰে মাজত যদি আপোনালোকৰ যদি মেচিন লৈ যোৱাৰ পিছত যদি কিবা বেয়া হ'ব লাগে তে আমাৰ পৰা ইয়াৰে পৰা টেকনিশিয়ান যাব গুটেখিনি ঠিক কৰি কেনি দি দিব গুটেখিনি ঠিক কৰি দিয়া হ'ব আচ্ছা তে এই মেচিনটো অলপ ওচৰৰ পৰা দেখাই দিবলৈ যত্ন কৰিম অলপ মেচিনটো দেখাই দিম প্ৰথমে আপোনালোকে যিবিলাক মোমৰ যিবিলাক গোলা বনোৱা হয় এই মেচিনটোত প্ৰথমে ষ্টাৰ্টিং বনোৱা হয় ন আচ্ছা এই মেচিনটোত বনোৱা হোৱাৰ পিছত ডাম্পলিং মোমো আচ্ছা দামটো মানে এইটো সৈতে একেনে অলপ বেলেগ হয় হেইটো আপোনাৰ ৰাউণ্ড মোমো হ'ব আৰু এইটো আপোনাৰ ডাম্পলিং শেপ হ'ব আচ্ছা এইটো মানে ডাম্পলিং শেপ আৰু এইটো ৰাউণ্ড মোমো আৰু এইটো ফুললি অটোমেটিক নেকি এইটো ফুললি অটোমেটিক হয় আপোনাৰ গোটেইখিনি ইয়াতে দি কেনে প্ৰচেছতে আপোনাৰ মোমোটো ওলাই আহিব আচ্ছা এইখিনিতে এটা কথা সুধো এইটো কোনোবাই যদি ব্যৱসায় কৰে এইটো কেনেকৈ চলিব কাৰেণ্ট বেটাৰী কি লাগিব ইলেক্ট্ৰিক
হয় আমাৰ এইটো ইলেক্ট্ৰিকতে চলিব আপোনাৰ নৰ্মেল ঘৰত যিখিনি বিদ্যুৎ আছে আপুনি সেইখিনি দি কিনে চলাব পাৰিব আপুনি সিঙ্গেল ফেসতো চলাব পাৰিব ট্ৰিপল ফেসতো চলাব পাৰিব একদম সকলো সুবিধা দিছে ইএমআই সুবিধা দিছে সাৰ্ভিসিং কথা কৈছে আৰু লগতে আৰু যিকোনো বস্তুটো লৈ যোৱাৰ পিছত যদি আপোনালোকে কিবা প্ৰবলেম পাব পাৰে কিন্তু সেই প্ৰবলেমটো তেওঁলোকে সলভ কৰি দিছে যে 1 ইয়াৰলৈকে গ্যাৰান্টি দিছে আৰু 5 ইয়াৰ্ছলৈকে আপ টু আপোনালোকে সাৰ্ভিসিং যেটো কৰিব সেই সাৰ্ভিসিংটো আপোনালোকে ফ্ৰী কৰি দিছে আৰু যদি কিবা প্ৰবলেম হয় তেওঁলোকে কৈছে যেহেতু আপোনালোকৰ টেকনিশিয়ান তেওঁলোকৰ ঘৰত যাব ঘৰত গৈ একদম ক্লিয়াৰ কৰি দি থৈ আহিব আৰু লগতে এতিয়া গোটেইখিনিটো অলমোস্ট দেখুৱা হৈছে কিন্তু এইখিনিতে এটা কথা কৰো যে এতিয়া আমাৰ আপাৰ আসামৰ সাইডে যদি কোনোবাই লব বিচাৰে তেনেহলে তেওঁলোকক এই ট্ৰান্সপৰ্টৰ সুবিধাটো কৰাই দিব পাৰিবনে তোমালোকে হয় এটা আমাৰ নৰ্থ ইষ্ট বুলি কিনে কি যিমান অল ওভাৰ ইন্ডিয়া আছে সকলোৱে যদি লব বিচাৰে মোৰ হিচাপত গোটেইবোৰে একবাৰ আহি কিনে ভিজিট কৰি কিনে আপোনালোকে নিজে চাই লব পাৰে আৰু যি সকলে আহিব নোৱাৰে সেই সকলে আমাক অৰ্ডাৰ দিলে হল আমি অল ওভাৰ ইন্ডিয়া ট্ৰান্সপৰ্ট কৰি দিব পাৰিম আচ্ছা তে এইখিনিতে এটা কথা কওঁ চাওক অনলি টু মমো মেচিনটোৱে নহয় আপোনালোকৰ তাৰ মা কামাখ্যা মেচিন না আমাৰ ইয়াতে 100+ মেচিন 100+ মেচিন আছে যেহেতু অলপ কেমেৰাটো অলপ ঘূৰাই দিবলৈ যত্ন কৰে এই ফলৰ পৰা যদি এনেকে দেখাব বিচাৰে তেওঁলোকৰ তাত একদম বহুত মেচিন আছে এভেইলেবল মেচিন আছে একদম যি মেচিন 100+ মেচিন তেওঁলোকৰ তাত যেহেতু এভেইলেবল আছে যদি কোনোবাই এনেকুৱা এটা ব্যৱসায় সৰুকে ষ্টাৰ্ট কৰিব বিচাৰে কেইহাজাৰমান টকাতে ষ্টাৰ্ট কৰিব পাৰিবনে হয় ইতেন যদি যি সকলে মানে ভাবি আছিলে যে মই মানে বিজনেস কৰাৰ কাৰণে বহুত টকা লাগে না ইতেন আৰু ইমান ভাবিব লগা নাই আমি তো ইএমআই সিস্টেম দি আছো আপোনালোকে আহক আমাৰ ইয়াতে ভিজিট কৰক আপোনালোকে যিখিনি ভাবিছে সৰু কৰি এটা বিজনেস ষ্টাৰ্ট কৰিম কৰক আৰু এনেও তো আজিকালি আমি মমো সকলোৱে খাও সকলোৱে মমো খায় তো সবৰে ফেভাৰিট হৈ গৈছে তো আহক নিজৰ এটা বিজনেস ষ্টাৰ্ট কৰক আপোনালোকে আমাৰ মা কামাখ্যা মেচিনাৰীত ভিজিট কৰক আহক সকলোৱে সকলো আহক আহি লৈ পেলাই আপোনালোকে ধুনীয়াকে এই মেচিনটো লৈ যাব পাৰিব আৰু যদি এই মেচিনটো নিয়ে আমাৰ যদি ভিডিঅ' চাই আহে কিয় ডিসকাউন্ট ৰাখিবানে নাই হয় এনেতো আমাৰ ধৰক জুলাই মাহ বুলি কিনে আমাৰ এতিয়া 10 to 15% ডিসকাউন্ট চলি আছে ওকে কিন্তু যদি আপোনালোকৰ ভিডিঅ' চাই আহে তে 20% ডিসকাউন্ট হ'ব 20% ডিসকাউন্ট কৰি দিবা আচ্ছা তে চাওক আপোনালোকে এই মেচিনটো যেটো দাম তাৰ পৰা আপোনালোকক 20% আপুনি ধুনীয়াকে একদম ডিসকাউন্ট কৰি দিব লগতে আৰু এইখিনিতে এটা কথা কৰো দেই ব্যৱসায়টো কৰিলে সকলোৱে এটা সাবসিডি বিচাৰে কাৰণ ব্যৱসায়টো কৰিলে কাৰণ কিবা এটাটো মানে ৰেহাই এটা বিচাৰে সকলোৱে হয় এই সুবিধাটো কেনেকুৱা কি আছে আপোনালোকৰ পৰা মেচিন ললে হয় ইতেনটো কি গভৰ্নমেন্টৰ ফালৰ পৰা তো আমা কি কয় জুনে মেচিন লব হিয়তক তো 25% সাবসিডি দিবয়ে আৰু 75% ইএমআই হিয়তে দিব লাগিব মানে 25% ডাইৰেক্ট ৰেহাই হৈ যাব মানে 75% এতে আপোনালোকে ইএমআই আপোনালোকক দিব লাগিব তে সব কিমান সুবিধা কৰিছে দিছে 25% সাবসিডি আপোনালোকে এই মেচিনটো ধুনীয়াকে লৈ যাব পাৰিব আৰু একদম টেনচন ল'ব নালাগে বহুতে জেনুইন তেওঁলোকৰ তাত মই যেটো আহিছো আহি ভিজিট কৰি ধুনীয়াকে তেওঁলোকৰ তাত বস্তুবিলাক দেখুৱাইছো বনাইছো আপোনালোকো দেৰি নকৰিব এতিয়াই স্ক্ৰিনত যেটো নাম্বাৰ ওলাইছে মেম্বাৰকে আপোনাৰ নাম্বাৰটো মই স্ক্ৰিনত দি দিম ঠিক আছে আপোনাৰ নাম্বাৰটো ধুনীয়াকে দি দিছো আৰু আপোনালোকে এওক ফোন কৰক ডাইৰেক্ট ফোন কৰক ফোন কৰি লৈ পেলাই আপোনালোকে যোনটো মেচিন লাগে আপোনাক ফোন কৰিলে হ'ল যোনটো মেচিন লাগে হয় তো আপোনাৰ নাম্বাৰটো দি দিছো আপোনালোকে ধুনীয়াকে ফোন কৰক ফোন কৰি যোনটো মেচিন লাগে মমো বনোৱা মেচিন হওক বা অন্যান্য যেহেতু 100+ মেচিন আছে এতিয়া যোগাযোগ কৰক আৰু গুৱাহাটী নিচে কাষতে তেওঁলোকৰ তাত আছে আৰু লাষ্ট আমাৰ লোকেশনটো এবাৰ ধুনীয়াকে কৈ দিয়ক ভিউয়াৰ্স ভিডিও হয় আমাৰ লোকেশনটো হৈ গল পশ্চিম বৰাগাঁও বিজ্ঞান পথ নিয়াৰ বাই প্ৰাগজ্যোতি সিনিয়ৰ সেকেন্ডাৰী স্কুল আচ্ছা তে ধুনীয়াকে এড্ৰেছটো কৈ দিছে আৰু গুগল মেপৰ লোকেশনটো থাকিব ডেসক্ৰিপচনত হয় আৰু যদি কোনবা যদি বাহিৰৰ পৰা যদি আহিব বিচাৰে আমাৰ নিয়াৰ বাই ষ্টেচন কামাখ্যা ষ্টেচন আছে তাৰ পৰা আহিলে হ'ল আৰু যদি বাসে দি আহে তে আমাৰ নিয়াৰ বাই ষ্টেচন আপোনালোকে যদি বাসে দি আহিব বিচাৰে তে নিয়াৰ বাই ষ্টেচন আমাৰ আইএসবিটি আছে আপোনালোকে আহিলে হ'ল সকলোৱে তে সক কামাখ্যা ৰেলৱে ষ্টেচনৰ পৰা একদম নিচে ওচৰতে আপোনালোকে কামাখ্যা ৰেলৱে ষ্টেচনৰ পৰা আহিব পাৰিব যদি ৰেলৱে আহে যদি আপোনালোকে যদি বাসেৰে আহে যদি তেনেহলে আপোনালোকে আইএসবিটিত নামি দিলে হৈ গল আইএসবিটিৰ পৰা একদম বেছি নহয় আৰু ওচৰতে নাই ওচৰতে আপোনালোকে আহিব আহি তেওঁলোকৰ তাৰ ভিজিট কৰক আৰু যদি আপুনি কিবা গাড়ী লৈ আহে বাইক লৈ আহে তেনেহলে তেওঁলোকক ফোন কৰিলে হ'ল আপোনাক ফোন কৰিলে লাইভ লোকেশন বা কাৰেন্ট লোকেশনটো আপোনালোকে ধুনীয়াকে দি দিব ডাইৰেক্ট ইয়াত আহি ভিজিট কৰি ধুনীয়াকে এটা মেচিন চাই মেলি লৈ যাব পাৰিব তে আজি ধুনীয়াকে এটা দেখালো আপোনালোকে কেনেকে এটা ব্যৱসায় কৰিব পাৰে দেৰি নকৰিব কাৰণ সকলোৱে এটা ব্যৱসায়িক পিছত দৌৰি ফুৰিছে বা এটা চাকৰি পিছত চৰকাৰী চাকৰি পিছত দৌৰি ফুৰিব নালাগে নিজে ভাবে এটা ব্যৱসায় কৰক একদম মাহত লাখে লাখে টকা ইনকাম কৰিব পাৰিব যদি এই ব্যৱসায়টো কৰে মাহত 50 60 70 হাজাৰ পৰা লাখ টকা লৈকে আপোনালোকৰ ইনকাম কৰিব পাৰিব